এই সপোনবিলাক সাকার করিবৰ বাবে তোমালোক ইন্টেলিজেন্ট হয় না নহয় বাৰু হয় না নহয় ইন্টেলিজেন্ট সকলো হয় না সকলোৱে সকলোকে ইন্টেলিজেন্ট নিজক সকলো নিজক ইন্টেলিজেন্ট বুলি ভাবা নে ভাবা সকলোৱে ভাবা মই কেজনৰ ব্যক্তি কথা কম অমিতাভ বচ্চন ইন্টেলিজেন্ট হয় হয় শচীন তেণ্ডুলকাৰ নহয় কোনে কৈছে নহয় বুলি ঠিক আছে বিভিন্ন প্রফেশনত থকা ব্যক্তিসকল দ্বারা বিখ্যাত ডক্টর সকল ইন্টেলিজেন্ট হয় না হয় সকলবিলাকে ইন্টেলিজেন্ট আর তোমালকে তোমালকে এটা একটা কাম করাছুন সকলে এবার উঠা আগো কিছু সংখ্যকে নিজক ইন্টেলিজেন্ট নহয় বলে এটাও ভাবি আছে ভাবি আছে ভাবিছা নে বাৰু ক্লাসত আজি যিটো যিজন ছাত্র বা ছাত্রী আটাইতকৈ বেছি মার্ক পায় বাকি সকলে ভাবে সেইজন ছাত্র বা ছাত্রী বেছি ইন্টেলিজেন্ট আটাইতকৈ ইন্টেলিজেন্ট কিন্তু সেইটো নহয় সকলো ইন্টেলিজেন্ট কোৱা এবাৰ আই এম ইন্টেলিজেন্ট আই এম ইন্টেলিজেন্ট কোৱা ইয়াত হাত ধোৱা আই এম ইন্টেলিজেন্ট এটা কাষৰ ছাত্র বা ছাত্রীগৰাকী গাত হাত ধোৱা কোৱা ইউ আর ইন্টেলিজেন্ট কোৱা দুবাৰ তিনিবাৰ কোৱা ইউ আর ইন্টেলিজেন্ট বেছিকৈ পিটিবলৈ কোৱা নাই মই পুৰা ঢুকিয়াইছে পিছফালে চান্স পাই দিছে পুৰা একদম হয় নে নহয় ঠিক আছে সকলো সকলো ঠাইত ইন্টেলিজেন্ট সকলোৱে ইউনিক হয় তোমালোক যেনেকৈ ইউনিক প্ৰত্যেকজন ব্যক্তি নিজৰ নিজৰ ঠাইত ইউনিক আৰু সকলোৱে পটেঞ্চিয়েলিটি আছে নিজৰ যিখিনি প্ৰতিভা সেইখিনি উজাৰি দিবৰ বাবে হ'ব পঢ়া এটা মই সাধু ক'ম সাধু শুনিবা শুনিবা ঠিক আছে মন দি শুনিবা সাধুটো তোমালোকে তোমালোকৰ ডেইলি লাইফৰ লগত ভালকৈ ৰিলেট কৰিব পাৰিবা এজন যুৱক আছিলে এজন যুৱক আছিলে যুৱকজন বহুত দিন ধৰি কৰ্মসংস্থাপনৰ অভাৱত আছিলে কৰ্মসংস্থাপন নাথাকিলে যিহেতু ইনকাম নাথাকে আৰু ইনকাম নাথাকিলে কেনেকুৱা কণ্ডিশ্যন হয় তোমালোকক সেইটো বুজাই ক'ব নালাগে নহয় জানো নহয় নহয় চ' বহুত দিন সেই যুৱকজনে সদায় কাম বিচাৰি ওলাই যায় ৰাতিপুৱা বিমল সমনে ঘূৰি আহে কাম বিচাৰি নাপায় কিন্তু এনেকৈ বহুত দিন গ'ল যথেষ্ট দিন গ'ল শেষত ভাগ্য ফুলিল যুৱকজনৰ ৰাতিপুৱা কাম বিচাৰি ওলাই গৈছে সিফালৰ পৰা অন্য এজন মানুহ আহিছিলে সেইজনে আকৌ বনোৱা বিচাৰি আহিছিলে মানে কাম কৰা মানুহ বিচাৰি আহিছিলে এফালৰ পৰা যুৱক যোৱা যুৱকজনৰ লগত চিনাকি হোৱাৰ পিছত গম পালে যে যুৱকজনে কাম বিচাৰি গৈছে চিনাকি হোৱাৰ পিছত লৈ গ'ল লৈ গৈ মালিক পক্ষৰ ওচৰত চিনাকি কৰাই দিলেগৈ মালিক পক্ষৰ লগত চিনাকি হোৱাৰ পিছত মালিক পক্ষই যুৱকজনক ক'লে যে তোমাৰ এটাই কাম হ'ব সেইটো হ'ল আমাৰ বাবে তুমি খৰি কাটিব লাগে যুৱকজন পুৰা জোচত আছে নতুন নতুন কাম পাইছে পিছদিনাখন গৈ কামত জইন কৰিলেগৈ খৰি কাটিবলৈ গছ কাটিব নালাগিব জানো প্ৰথমতে প্ৰথম দিনাখনে সাতজোপামান গছ কাটি দিলে সাতজোপামান গছ কাটিলে তাৰ পিছদিনাখন ছজোপা গছ কাটিলে পিছদিনাখন কামলৈ গৈ তাৰ পিছদিনাখন কামলৈ গৈ ছজোপা নোৱাৰিলে কিন্তু পাঁচজোপা কাটিলে তাৰ পিছদিনাখন চাৰিজোপা কাটিলে তাৰ পিছদিনাখন তিনিজোপা কাটিলে তাৰ পিছদিনাখন দুজোপা কাটিলে তাৰ পিছদিনাখন এজোপাও গোটেই দিনটো কাম কৰিলে একজোপাও গছ কাটিব নোৱাৰিলে কাম কৰি কৰি গাৰ ঘাম বহাই দিছেগৈ তথাপিও জোপা গছ কাটিব নোৱাৰিলে সন্ধিয়া আহি মালিক পক্ষৰ ওচৰত কামৰ খতিয়ান দিব লাগে সদায় যেতিয়া যুৱকজন মালিক পক্ষৰ ওচৰত আহিছে মালিক পক্ষ কামৰ খতিয়ান বিচাৰিছে তেতিয়া যুৱকজনে কৈছে মই কিন্তু আজি বহুত কষ্ট কৰিলোঁ কিন্তু এজোপা গছ কাটিবলৈ সক্ষম নহ'লোঁ তাৰ কাৰণ সোধাত কিন্তু যুৱকজনে ক'ব পৰা নাই কিয় নোৱাৰিলা যুৱকজনে কিন্তু ক'ব পৰা নাই তেতিয়া মালিক পক্ষই কৈছে তুমি সাত দিন ধৰি কাম কৰি আছা কিন্তু এবাৰলৈ হ'লেও তোমাৰ কামৰ যিখন প্ৰধান অস্ত্ৰ সেইখন ধাৰ কৰিছানে তেতিয়া যুৱকজনে হয় সেই সাতদিন যে কাম কৰিলে এদিনো কিন্তু কামৰ যিখন প্ৰধান অস্ত্ৰ কুঠাৰখন ধাৰ কৰা নাছিলে যুৱকজনক মালিক পক্ষই তেতিয়া কৈছে তুমি কামলৈ যোৱাৰ আগত সদায় তোমাৰ প্ৰধান অস্ত্ৰ তোমাৰ কুঠাৰখন ধাৰ কৰিবা তাৰপিছত কামলৈ ওলাই যাবা যুৱকজনে পিছদিনাখনত সেইটোৱে কৰিলে কামলৈ যোৱাৰ আগত কুঠাৰখন ধাৰ কৰে তাৰপিছত নিজৰ কামত ব্যস্ত হৈ পৰে আৰু এনেকৈ প্ৰথম দিনাখন যিটো জোচত কাম কৰিছিলে তেনেকৈ পিছলৈ কাম কৰিবলৈ সক্ষম হ'ল আৰু তেনেকৈয়ে সেই যুৱকজন মালিক পক্ষৰ এজন প্ৰিয় কৰ্মচাৰীত পৰিণত হ'লগৈ নিজৰ লগত ৰিলেট কৰিব পাৰিছানে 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 এতিয়া তোমালোকে কি কৰিছা তোমালোকৰ বেছিভাগ সময় কিহত যায় মই প্ৰথমতে কৈছিলোঁ মোবাইলত যায় আৰু মোবাইলে তোমালোকৰ ব্ৰেইনটো এনেভাৱে ক্ষতি কৰি আছে যে তোমালোকে ভাবিবই নোৱাৰিবা
তোমালকে মোবাইলত কি চোৱা কোৱাচোন, কি কৰা গেম খেলা? ফ্ৰী ফায়াৰ এইবিলাক, ফ্ৰী ফায়াৰ পাবজি আৰু বহুত গেম আছে, মই নাজানো সেইবিলাকৰ, সেইবিলাকৰ লগত বেছি ব্যস্ত থাকা, হয়নে নহয়? হয়নে নহয়? আৰু ইউটিউবত ভিডিঅ চোৱা চোৱা নে? কেনেকুৱা টাইপৰ ভিডিঅ চোৱা? কেনেকুৱা টাইপৰ ভিডিঅ চোৱা কোৱাচোন, কোৱা কেনেকুৱা টাইপৰ ভিডিঅ চোৱা? লাজ কৰিব নালাগে, কোৱা। দশটা বজাত বহিলা, পঢ়িম বুলি মোবাইলটো হাতত ললা, গৈ আছে সময়, স্ক্রল কৰি গৈ আছা, ভিডিঅ' ওলাই গৈ আছে, ব্ৰেইনে মজা পাই আছে, তোমালোকে চাই গৈ আছা, সময় পাৰ হৈ গৈছে, তোমালোকৰ ব্ৰেইনৰ ক্ষতি হৈ গৈ আছে।